এটা আমি সকলোৱে গম পাইছে এটা এই উচ্চতে দুখ খবর বুলি কব লাগিব আমাৰ কোনেবা আপুনি চেলেঞ্জ চেনেল আপুনি সভাপতি দায়িত্বত আছিল আৰু সমাজখনৰ কাৰণে যথেষ্ট অৱদান আছিল আজি হঠাৎ তেখেতে নিৰুদ্দেশ হোৱা যিটো খবৰ পাই মই মৰ্মাহত হৈছো আৰু কালি ৰাতি মই সঞ্জয় বৰুৱা যে সুধিছিলো যে লিখনক লাগে কিবা কথা এটা আছে কিন্তু হঠাৎ তেখেতে মোক কলে যে তেখেতৰ মাতৃ আগত তেখেতে কৈছিল যে কিবা কাৰণত এসপ্তাহ তেখেতে চুইচটো অফ কৰি ৰাখিব বুলি তেখেতে কৈছিল আৰু এসপ্তাহ পিছত তেখেতে ঘৰলৈ ঘূৰি অহাৰ কথা আছিল যিহেতু আজি এসপ্তাহ উপৰি গৈছে আৰু হঠাৎ তেখেতৰ মাতৃয়ে তেখেতৰ যিখন বিছনা সেই বিছনাখনৰ চুলিবিলাক চফা কৰিবলৈ বা চাফ চিকুণ কৰাৰ কাৰণে বাহিৰলৈ উলিয়াইছিল তেনেতে এখন পত্ৰ লাভ কৰিলে আৰু পত্ৰখনত কিছু তেনেকুৱা বাক্য লিপিবদ্ধ হ'ল যি বাক্যই আমাৰ সকলোকে সচকিত কৰি তুলিছে যে ই সঁচাকৈ যে কি কাৰণে নিৰুদ্দেশ হ'ব লগা হ'ল আৰু সেই পত্ৰখনত বহু মিডিয়া ইতিমধ্যে ইলেক্ট্ৰনিক আৰু মিডিয়াটো আমি দেখা পাইছোঁ যে নিজে প্ৰেছ কৰিছে প্ৰেছ কৰি পেলাই তেখেতে বেগত ভৰাইছে বেগত ভৰাই পেলাই তেখেতে ঘৰৰ পৰা অন্তৰ্ধান হৈছে এনে সময়ত আমিও চিন্তিত হৈছোঁ আৰু ভাৰতীয় জনতা পাৰ্টীত যদি তেখেত সঁচাকৈ তেনে আলফালে গৈছে বা কিবা কাৰণত তেখেতে কৰ্মসূত্ৰে বাহিৰলৈ গৈছে আমি অলপ চিন্তিত হৈছোঁ আৰু ভাৰতীয় জনতা পাৰ্টীত তেখেতে 2024 চনৰ লোকসভা নিৰ্বাচনত আমাৰ দলত যোগদান কৰিছিল আৰু দলটোক আগুৱাই নিয়াৰ ক্ষেত্ৰত তেখেতে মোৰ লগত প্ৰায় 70খনৰ অধিক ভাৰতীয় জনতা পাৰ্টী আমাৰ সেই সময়ত আমাৰ পাৰ্টীৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হয় তেখেতে নিৰ্বাচনী সভাবিলাকত বক্তব্য ৰাখিছিল তেনে সময়ত তেখেতক মই এনে মনোভাৱ আছে বুলি ভবা নাছিলোঁ তো হঠাৎ তেখেত নিয়োগ হোৱাত মই মৰ্মাহত হৈছোঁ আৰু মই আশা কৰোঁ তেখেতে সুস্বাস্থ্য কৰিয়ে ঘৰলৈ ঘূৰি আহক আৰু যদি নিষিদ্ধ সংগঠন কিবা কাৰণত তেখেতে গৈছে পৰৱৰ্তী সময়ত তেখেতে আমাৰ মাজলৈ আকৌ ঘূৰি আহক আৰু সমাজৰ হৈ তেখেতে কাম কৰাৰ এটা পৰিকল্পনা যি আছিল তেখেতে পৰিকল্পনাৰ কথা কৈছিল আৰু সেই পৰিকল্পনা যি কথা যে তেখেতে বাস্তৱায়িত কৰিব পাৰে তাৰ কাৰণে পুনৰ তেখেত ঘূৰি আহিবৰ কাৰণে মই তেখেতক লিখন বৰুৱা ডাঙৰীয়াক আহ্বান জনাইছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ